এডি এডি হায়াৰ ছেকেণ্ডেৰী লেভেলৰ গ্ৰেড থ্ৰি পৰীক্ষা শেষ হোৱাৰ পিছত কাট অফ এটা মই প্ৰভাইড কৰিছিলোঁ তোমালোকৰ ষ্টুডেণ্টৰ ফিডবেক লৈ পেলাই কাট অফটো দিয়া হৈছিল কিন্তু তেতিয়ালৈকে কেণ্ডিডেটসকলে নিজৰ মাৰ্কছখিনি ভালদৰে হয়তো চেক কৰা নাছিলে এক্সাম চেণ্টাৰত তেওঁলোকে ভাবি লৈছিলে যে কিমানখিনি মাৰ্কছ কেৰি কৰিব পাৰিব সেই হিচাপতে কাট অফটো দিয়া গৈছিল কিন্তু এক্সাম শেষ হোৱা আজি দুদিন হ'ব হৈছে তো এইখিনিতে কিন্তু বহুতখিনি কমেণ্ট আহি পৰিছে আৰু এই কমেণ্টৰ ভিত্তিত দেখা গৈছে যে কাট অফ কিন্তু বহুত পৰিমাণে কম দেখিবলৈ পাম কিয় দেখিবলৈ কম পাম কাৰণ বহুতে যেতিয়া নিজৰ আনচাৰ কিবোৰ চেক কৰিলে বহুত ইউটিউব চেনেলত আনচাৰ কি প্ৰভাইড কৰা হৈছে সেই আনচাৰ কিবোৰ আপোনালোকে বহুতে হয়তো চেক কৰিলে কিন্তু আনচাৰ কি চেক কৰাৰ পিছত দেখা গৈছে যে বহুত ভাল ভাল কেণ্ডিডেটে বহুতখিনি কিন্তু ভুল কৰি পেলালে ঠিক আছে আৰু এটা ডাঙৰ ষ্ট্ৰেটেজি ভুল কৰিলে মই বাৰে বাৰে আপোনালোকক কৈছিলোঁ যে মেথছটো প্ৰথমতে আৰম্ভ কৰক ঠিক আছে বহুতে মোক পাৰ্চনেলি হোৱাটছআপ কৰিলে যে মেথছটো শেষত আৰম্ভ কৰিছে ভাল ভাল ষ্টুডেণ্ট ভাল মেথজনা কেণ্ডিডেটে মেথছ শেষত আৰম্ভ কৰিছে কাৰণ বহুতে বহুত ইউটিউব চেনেলতো এইটো কৰিছিল কৈছিলে যে মেটছটো তোমালোকে লাষ্টত আৰম্ভ কৰিবা জিকে ছেকশ্যনটো যিটো ইজি জিকেটো ফাৰ্ষ্টত ধৰিবা কিন্তু মই তোমালোকক কৈছিলোঁ যে মেথছত তোমালোকৰ বাৰ্ডেনটো আহি যাব পিছত যেতিয়া সময় নাথাকিব তেতিয়া তোমাৰ বাৰ্ডেনটো যেতিয়া আহি যাব নহয় তেতিয়া মেথছৰ কেলকুলেশ্যনবোৰ তুমি কৰিবই নোৱাৰিবা চাৰিটা পাঁচটা দহটা মেথছ এনেকুৱা এৰি থৈ আহিছে বহুত কেন্দ্ৰে ভাল ভাল মেথ জনাকন্দে এতিয়া দহটা বাৰটা মেথছ এৰি থৈ আহিছে কাৰণ এইটো একমাত্ৰ ভুল হৈছে ষ্ট্ৰেটেজি ফাৰ্ষ্টতে মেটচ কৰি ল'ব লাগিছিল ত' যাৰ কাৰণে দেখা গৈছে কাটো বহু পৰিমাণে কম দেখিবলৈ পাম আমি আৰু সেইকাৰণে মই এটা প'ল কৰিছিলোঁ আমাৰ এম্বিচন গ্ৰাউণ্ড ইউটিউব চেনেলতে প'লটোত লিখা হৈছিলে এডিয়াৰী হাই ছেকেণ্ডেৰী লেভেল পৰীক্ষাত আপুনি কিমান নম্বৰ লাভ কৰিব বুলি আশা কৰিছে ইয়াতে প'লত মই এশ পঁচিছৰ পৰা চল্লিছ এটা দিয়া হৈছিলে এশ পোন্ধৰৰ পৰা এশ পঁচিছ দিয়া হৈছিলে এটা প'ল এশৰ পৰা এশ পোন্ধৰ দিয়া হৈছিলে নব্বৈৰ পৰা এশ দিয়া হৈছিলে পকাশ এইট্টি ফাইভৰ পৰা নাইণ্টি দিয়া হৈছিলে ইয়াতে মোটামুটি প্ৰায় সাত হাজাৰৰ ওপৰত কেণ্ডিডেটে ইয়াতে ভোট কৰিছেভেন থাউজেণ্ড প্লাছ সেই ছেভেন থাউজেণ্ড প্লাছৰ ভিতৰত দেখা গৈছে যে এশৰ পৰা এশ পোন্ধৰ পোৱা কেণ্ডিডেট আছে থাৰ্টি ফাইভ পাৰ্চেণ্ট এশ পঁচিছৰ পৰা এশ চল্লিছ পোৱা হৈছে এঘাৰ পাৰ্চেণ্ট এতিয়া এই সাত হাজাৰৰ ভিতৰত যদি আমি এশ পঁচিছৰ পৰা এশ চল্লিছ পৰা এঘাৰ পাৰ্চেণ্ট দেখোঁ তেতিয়াহ'লে আপোনালোকে এই যি দহ লাখ কেণ্ডিডেটে পৰীক্ষা দিছে ইয়াৰ ভিতৰতে ডেডিকেটেডেড কেণ্ডিডেট কিমান আছে খুব বেছি এক লাখ পাব সিমানখিনিও নাপাব তো আমি এক লাখ কেণ্ডিডেটৰ পঞ্চাছ হাজাৰ বা ষাঠি হাজাৰ কেণ্ডিডেট যদি আমি একচুৱেল কেণ্ডিডেট ধৰোঁ যে ভাল কেণ্ডিডেট চাওক এক লাখ কেণ্ডিডেট যদি ভাল থাকে তাৰে ভিতৰত এক লাখে কিন্তু এশ পঁচিছৰ পৰা এশ চল্লিছ নাম্বাৰ নাপায় কিমানে পাব হয় নহয় কিমানে পাব ত্ৰিছ হাজাৰৰ ভিতৰতে এঘাৰ পাৰ্চেণ্ট এশ পঁচিছৰ পৰা এশ চল্লিছ পাব ত' ত্ৰিছ হাজাৰৰ ভিতৰত কিমান হয় প্ৰায় তিনি হাজাৰ কেণ্ডিডেটে কিন্তু প'ষ্ট আমাৰ কিমান আছে থ্ৰী থাউজেণ্ড প্লাছ আছে যদি আমাৰ ওৱান ইছ টু থ্ৰী কৰে তেতিয়াহ'লে দহ হাজাৰ কেণ্ডিডেটক ল'ব এটলিষ্টটো ওৱান ইচ্ছু থ্ৰী কৰিবই ডেফিনেটি ওৱান ইচ টু ফাইভো কৰিব পাৰে চৰকাৰৰ ওপৰত কথা ওৱান ইছ টু ফাইভ কৰিলেতো পোন্ধৰ হাজাৰ কেণ্ডিডেট হৈ যাব তেতিয়া কি হ'ব তেতিয়া কিন্তু সকলোৱে এশ পঁচিছৰ পৰা এশ চল্লিছ নম্বৰ লাভ নকৰে কিন্তু ইয়াতে দেখা গৈছে পঁয়ত্ৰিছ পাৰ্চেণ্টৰ পৰা এশ পোন্ধৰলৈকে আছে ত' পঁয়ত্ৰিছ পাৰ্চেণ্ট এশৰ পৰা এশ পোন্ধৰলৈকে ডেট মিনচ আমি কাট অফ কিমান হেৰি কৰিব পাৰোঁ আৰু পঁচাছিৰ পৰা নাইণ্টি আছে একৈছ পাৰ্চেণ্ট ত' ইমানখিনি কম নাযায় ঠিক আছে চ' কা কাট অপ এটা মই প্ৰেডিক্ট কৰিছোঁ তো মোৰ প্ৰেডিকশ্যনখিনি আপোনালোকক দেখাম যে কিমান যাব পাৰে ত' প্ৰেডিকশ্যনৰ ওপৰত আহিব জেনেৰেল কাষ্ট এশৰ পৰা এশ পোন্ধৰ অ' বি চি কাষ্ট এশ পাঁচৰ পৰা এশ দহ এছ চি এছ টি নাইণ্টি টুৰ পৰা এশ ঠিক আছে ত' এইখিনি নম্বৰ যদি আপোনালোকে লাভ মানে কৰিব বুলি ভাবিছে তেন্তে আপুনি নেক্সট ৰাউণ্ডৰ কাৰণে প্ৰিপেৰেচন চাই যাব পাৰে কম্পিউটাৰৰ কাৰণে ত' বেষ্ট মই এটা আইডিয়া দিম কম্পিউটাৰ টেষ্ট কেনেকৈ প্ৰিপেৰেশ্যন কৰিব এখন কম্পিউটাৰ ষ্টেণ্টত নিজৰ নামটো লগাই লওক ঠিক আছে অনলাইনত আপোনালোকে কৰিব যাব বহুতখিনি খেলিমেলি সৃষ্টি হ'ব প্ৰেক্টিছ নহ'ব মেইন হৈছে প্ৰেক্টিছ ঠিক আছে যোৱাবাৰ কম্পিউটাৰ টেষ্টত দেখা গৈছে যিসকলৰ প্ৰেক্টিছ নাছিলে তেওঁলোকে কিন্তু কম নম্বৰ লাভ কৰিলে মেইন হৈছে আপোনাক মই যিমানে শিকাই নিদিওঁ কিয় সেইটোৰ ওপৰতে ঠিক আছে দহ বাৰ শিকাই নিদিওঁ কিয় কম্পিউটাৰ বস্তুটো কি হ'ল আপোনাক যিমানে কাৰণ চাপ'জ আপুনি এক্সেলৰ ভিতৰত যিবোৰ ফৰ্মুলা থাকে যিবোৰ ইমপুট থাকে সেইবোৰ যদি মই শিকাই দিওঁ আপুনি যদি প্ৰেক্টিচ নকৰে লাভ কিতা ল'ব একো লাভ নহ'ব চ' মেইন হৈছে প্ৰেক্টিছো এখন কম্পিউটাৰ চেণ্টাৰ অলপ পইচা ল'ব মাহত পাঁচশ টকাকৈ ল'ব তেওঁলোকক গৈছিলেছখন বুজাই দিয়ক যে মোৰ এইখিনি এইখিনি চিলেবাছ আছে যোৱাবাৰ কি কি আছিলে গমেই পায় এটা ৱৰ্ডিছিলে মাইক্ৰছফ মাইক্ৰছফ্ট এক্সেল আৰু পাৱাৰ পইণ্টৰ পৰা এই তিনিটা বুজাই দিয়ক এই তিনিটা বস্তু ভালদৰে শিকি লওক এক্সেলত গোটেইখিনি শিকিব লাগিব পাৱাৰ পইণ্টৰ গোটেইখিনি শিকিব লাগিব ৱাৰ্ডৰ গোটেইখিনি আিকিব লাগিব এইখিনি এজনক বুজাই দিব লাগিলে পাঁচশ হাজাৰ টকা অলপ বেছি দিয়ক কাৰণ আপোনাৰ চাকৰিলৈ কথা ত' পাৰিলে এইখিনিত অলপমান খৰচ কৰিব লাগিব কম্পিউটাৰ চেণ্টাৰ এখনত ঘক বেষ্ট পাৰফৰ্মেন্স পাব আৰু টুৱেণ্টি নাইন ছেপ্টেম্বৰ যিখন পৰীক্ষা আছে এই পৰীক্ষাটোৰ কিন্তু পেটাৰ্ণ অলপমান চেঞ্জ হ'ব পাৰে কেনেকৈ চেঞ্জ হ'ব পাৰে কাৰণ গ্ৰেড থ্ৰী হাই ছেকেণ্ডেৰী লেভেলত চালোঁ কি ঘটনা ঘটিছে ত' গ্ৰেজুৱেট লেভেলত কিন্তু বেলেগ টেবেলৰ এটা ঘটনা ঘটি যাব পাৰে সেইকাৰণে মই এটা এ ডি আৰ নিউ পেটাৰ্ণ মক টেষ্ট লঞ্চ কৰিছোঁ যিটো টুৱেণ্টি ফাৰ্ষ্ট ছেপ্টেম্বৰত আপোনালোকক দিয়া হ'ব গ্ৰেজুৱেট লেভেলত মুঠ কুৱেশ্যন থাকিব আপোনাৰ এশ পয়সত্তৰটা ছৰি এশ পঞ্চাছটা পঁচিছ নম্বৰ পঁচিছটা কুৱেশ্যন দুই নম্বৰ আৰু হৈছে আপোনাৰ বাকী আপোনাৰ ৰিমেইনিং হৈছে এক নম্বৰীয়া কুৱেশ্যন থাকিব আৰু গ্ৰেজুৱেট লেভেল কুৱেশ্যনটো খুব ধুনীয়াকৈ এৰেঞ্জ কৰা হ'ব যাতে আপোনালোকে গ্ৰেজুৱেট লেভেলৰ ঊনত্ৰিছৰ পৰীক্ষাটো কিছু কিছু কুৱেশ্যন ইয়াৰ পৰা আপোনালোকে চাই গ'লে বেনিফিটছ হয় চ' এটাই মক টেষ্ট হ'ব ৰুপিছ টকা হৈছে অনলি টুৱেণ্টি ৰুপিচ বিছ টকাত আপুনি এইখিনি দিব পাৰিব অ' এম আৰ বেষ্ট মক টেষ্ট লাইভ মক টেষ্ট হ'ব ৰেংক দিয়া হ'ব ৰাতি আঠটাৰ পৰা ৰাতি এঘাৰটালৈকে মক টেষ্টটো চলিব ঠিক আছে একদম লাইভ মক টেষ্ট অ' এম আৰ বেছ কুৱেশ্যন পেপাৰ পি ডি এফত দিম তাৰপিছত আপোনালোকৰ পৰীক্ষা শেষ অ' এম আৰ থাকিব অ' এম আৰ ফিল আপ কৰিব শেষ হোৱাৰ পিছত আনচাৰ কি প্ৰভাইড কৰা হ'ব নেক্সট লিংক দিম লিংকত আপোনালোকে মাক্স ভৰাই দিব মই ৰেংক প্ৰভাইড কৰিম ঠিক আছে অসমীয়া আৰু ইংলিছ মিডিয়ামত আপোনালোকে উপলব্ধ হ'ব এই মক টেষ্টটো এইটো হৈছে বিশেষত্য মেইন মক টেষ্টৰ অসমীয়া আৰু ইংৰাজী মাধ্যমতে টুৱেণ্টি ওৱান ফাৰ্ষ্ট ছেপ্টেম্বৰত অনুষ্ঠিত কৰিম অনলি বিছ টকা যদি এইখিনি এইটো ল'ব বিচাৰে আপোনালোকে তেন্তে হোৱাটছআপ কৰিব এইট ছিক্স থ্ৰী এইট ছিক্স নাইন টু ফ'ৰ জিৰ' ফাইভ ইমিডিয়েটলি হোৱাটছআপ কৰক এই মক টেষ্টটো লোৱাৰ কাৰণে জয়নৰ কাৰণে এইট ছিক্স থ্ৰী এইট ছিক্স নাইন টু ফ'ৰ জিৰ' ফাইভ ঠিক আছে ছ' ক'ৰবাত নতুন থাকিলে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবই নাপাৰিব থেংক ইউ ছ' মাছ